हेलो फ्रेंड्स मैं मनिका और मैं यूट्यूब चेनेल आपलोक सकलोक स्वागत आज मैं आपलोक भल लगे मैं बैदे भिंदो और भागिन दूटा आदे मैं बहुत दिन मूर दो बस मान मूरते थकाले मैं राति घर एरी भागिन और भिंदन माजे माजे आने बैदेत पा इतना एघंटा मान हल सकुए चाह तह खा बाहिरते बहि पे मैं कथा चता पातीसे बहुत दिन मूर अहारे मैं बैदेतर कारण मैं आज चिकेन बिरयानी बनाम भाई बोलो आपलो शेयर करूँ मैं के बनाऊँ और भिडिओ देखा दीम और बैदे मैंने बहुत क्या कभी कर भल पाए विशेषक नाचि बहुत भल पाए भाई बैदे अक नाचो अपना देखा और किमक देखा दीम बारिया मैं ये बनाऊँ अपने चाहिए मैं माखि घी ला आदा नहर आदा नहरू मैं इमानी पीसी लसो ये माँस जोखत मैं मैं अनुमान करा मैं इतना शुकान मसलाखे दीम जलकिया गुड़ी बिरयानी मसला जीरा गुड़ी धनिया गुड़ी गरम मसला और हालधि सकोख मैं एक दूँ इत तार पद मैं अक तल मैं पिंज भाजी लैसो गोटेखी इतना निद पीछे बिरयानी मिला दीम इ आधाखि मैं इतना दीसू आरु मैं अलमान निमक दी दिसु आरु एखिनी दई राखिसु दई खिनि अल पनिया होइसे फलो एखिनी मैं दई पानी टुटुकी इयाते दी दिम आरु एखिनी मैं भालदरे एतिया खानि लम खानि पेलाय एघंटार कारणे राखी पेलाय राखि दिम भागिनकटार कारण मैं पिज्जाओ बनाई तहतर मैं खाने कि मैं ये भिडिओ नको जो आपे कमेन्ट कर मूल भिडिओ देखा लगे मैं बार आक बना पे देखा दीम और इतना मैं ये मेरीनेट कर एघंटार कारण ढाक राखी दीसूँ एमार चाउल बइल करें मैं पानी उतल तक मैं एखिला तेजपात दी कईटाम लंग कईटाम इलाची और अक दालचेनी एय मैं तक दीसूँ और अकान तलो दीसूँ और अकमक दीसूँ इतना ये अक भल्के मैं पाँच मिनट मान एने उतल तार पद मैं इतना चाउल तो धुई दी दीम भाल दरे उतली गोल इतना मैं चाउल खिनी चाउल मैं बासमती चाउल मैं मैं 40% मान बइल कर लम कारण मैं आको बिरयानी बिरयानी बनाते कुकार भरा दीम सीमान जोखते राखी मैं चाउल मैं इमान जोखते बइल कर लैसो कुकार भराबर कारण बइल हो गल कि मैं माँखि ढाक रखा एघंटा हुआ ना बैदे ऊर पे अक बहि कथाओ पातीलो बैदेक कलो तुम भगरी जो मोर भिवार्सर कारण अक नाच तो देखा दिया ना तुम भल पा तपा बैदे मोर अनुरोध रक्षा कर मैं माँस भाजर कारण मानने तल गरम लैसो इतना तेजपात दीसूँ
আৰু ইয়া লং ইলাচি ডালচেনি অকমান ডালচেনি ইয়া ইলাচি আৰু লং এখিনিও মই ইয়াতে তেলত দি দিও আৰু ইয়া কুটি লৈছো অলপমান পিয়াজ কুটি লৈছো টি মানে মিডিয়াম সাইজৰ পিয়াজ 3-4টা মান কুটি লৈছো আৰু আদা নহৰু পিছাকণো একেলগে দি মই ভাজি দিছো মানে মই ইয়াতো অকমান এইখিনিটো মাংস ভাজিবৰ কাৰণেও মানে এখিনি পিয়াজ আদা নহৰু এনেদৰে দি অলপমান ভাজি লৈছো বিৰিয়ানিত মানে মাংসটো বনাওঁতেও হ'লেও বা যি বিৰিয়ানি বনাওঁতে হ'লেও পিঁয়াজটো বেছিকৈ লাগে সেইকাৰণে অকণমান মই পিঁয়াজ বেছিকৈ দি দিছোঁ মোৰ পিঁয়াজখিনি ভজা হৈ গ'ল এতিয়া মই এই মেৰিনেট কৰি থোৱা মাংসখিনি ইয়াত দি দিছোঁ এনেদৰে মেৰিনেট কৰি আপোনালোকে মানে দুঘণ্টাও ৰাখি ল'ব পাৰে মই মাত্ৰ এঘণ্টাও ৰাখিছোঁ এতিয়া মই মাংসখিনি মানে ফুল ফ্লেমতে ভাজি লওঁ অলপ সময় তাৰপিছত আপোনাৰ গেছৰ জুইটো মানে কমাই ৰাখি অলপ সময় সিজিবলৈ দিম যেতিয়ালৈকে মানে মাংস ভজাৰ তেলটো ওলাই নাযায় তেতিয়ালৈকে অলপ সময় ভাজি ল'ম মই এয়া মোৰ মাংস হৈ গ'ল ভজা ইমানটো এনেকৈ মানে মই অকণমান তেলৰ এইটো থকাকৈ এনেকৈয়ে ৰাখি দিছোঁ মানে কুকাৰত ভৰালে যাতে এইটো বস্তুটো লাগি নধৰে মই এই কুকাৰটো ঘিউ গৰু ঘিউ দি গৰম কৰি ল'লোঁ এতিয়া মই কুকাৰটো অফ কৰি লৈছোঁ গেছটো এতিয়া নমাই পেলাই মই বিৰিয়ানিখিনি ভালকৈ ভৰাই ল'ম আকৌ তেতিয়া গেছত তুলি দিম এইখিনি মই পদুনা আৰু মানে মান ধনিয়া কুটি লৈছোঁ পদুনাৰ লগত আচলতে ইটো ধনিয়া দিব লাগে যিটো নৰ্মেল ধনিয়াটো সেইটো পদুনাৰ ধনিয়াটো বেছি হ'ব লাগে মোৰ এতিয়া পদুনাও কম আছে মান ধনিয়াও কম আছে সেইকাৰণে অলপ অলপ ইয়াৰে দি দিওঁ আৰু এয়া মই কালাৰৰ কাৰণে গাখীৰত কেশৰ দি থৈছোঁ অকণমান সেই তাৰো অলপ দি দিওঁ আৰু এয়া যে ভাজি ৰাখিছিলোঁ পিঁয়াজ তাৰো অলপ দি দিওঁ এনেদৰে মই কুকাৰটোত মানে গোটেই বিৰিয়ানিখিনি সজাই ল'ম আৰু একদম শেষত আৰু মই অকণমান কেওৰা ৱাটাৰো দি দিম মানে গুণটো ভাল হ'বৰ কাৰণে আৰু এনেদৰে বিৰিয়ানিত আচলতে এইবিলাক বস্তু সদায় লাগে এইকেইটা বস্তু আৰু শেষত এইটো কথাও কওঁ যে যিটো আমি কেশৰ দি দিছোঁ গাখীৰত সেইটো দিলে ৰংটো ভাল হয় আৰু মই অকণমান কেওৰা ৱাটাৰ দি দিছোঁ এতিয়া মই গেছত কুকাৰটো তুলি দিছোঁ আৰু মানে আপোনালোকে এনেধৰণৰ সাধাৰণ কুকাৰ যদি বিৰিয়ানি বনায় তেনেহ'লে গেছৰ যেতিয়া হুইচেল আহোঁ আহোঁ হয় তেতিয়াই বন্ধ কৰি দিব আৰু বন্ধ কৰি 5 মিনিট ৰখাৰ পিছত কুকাৰৰ হুইচেলটো টানি খুলি দিব তেতিয়া মানে বেছিকৈ তলত লাগি চাগি ধৰাৰ ভয় নাথাকে এয়া মোৰ বিৰিয়ানি এয়া হৈ গ'ল এয়া বাৰু মই আপোনালোকক থালত সজাই দেখাই দিছোঁ পিছদিনাখন বাইদেউহঁতে মানে ব্ৰেকফাষ্ট কৰিয়ে যাবলৈ ল'লে এতিয়া মানে আৰু সেইকাৰণে নাৰাখিলোঁ জুই কৰি দেৰিলৈকে এতিয়া গৈছে বাইদেউহঁত বাইদেউহঁতৰ লগত ক'তো আনন্দৰ মুহূৰ্তৰ অলপ অলপ আপোনালোকৰ লগতো শ্বেয়াৰ কৰিলোঁ কেনেকুৱা পালে মোক জনাবচোন কমেণ্ট কৰি আৰু যদি মোৰ ভিডিঅ'টো ভাল লাগে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইবো কৰিব আজিলৈ আহোঁ